কিছুমুহূৰ্তৰ পিছতে ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব ৰাজ্যৰ বাজেট, আৰু ইতিমধ্যে বাজেটক লৈ খবৰতে উৎকণ্ঠা হৈছে গোলাঘাটবাসীয়ে কি বিচাৰে। মই আছোঁ গোলাঘাটৰ ৰাজপথত, আৰু গোলাঘাটৰ যিসকল সাধাৰণ পদপথৰ ব্যৱসায়ী তেওঁলোকে বাজেটখনক লৈ কি আশা কৰে বা কেনেধৰণৰ বাজেট বিচাৰে তাক জানিবলৈ চেষ্টা কৰিম। মোৰ লগত এগৰাকী পদপথৰ ব্যৱসায়ী আছে। দাদা, অকণমান আপুনি আগলৈ আহিলেও, আজি যিহেতু ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকীয়ে বাজেট কিছু মুহূৰ্তৰ পিছতে দাখিল কৰিব, কেনেকুৱা বিচাৰে আচলতে বাজেটখন, বা কি কি আৰু গোলাঘাটক লৈ বা গোলাঘাট জিলাখনক লৈ কিবা আশা কৰে নেকি? হয়, বাজেট মানে বস্তু যি মূল্য বৃদ্ধি হৈছে, মূল্য বৃদ্ধি কমিব লাগে, দাম ৰেট বস্তু অলপ দাম যিদৰে বাঢ়িছে অলপ কমিব লাগে। বাজেট ধৰক আমাৰ দৰে এতিয়া গৰীব দুখীয়া মানুহ চলিব পৰা হ'ব লাগে, বস্তুৰ দাম কমিব লাগে, যি ধৰণে বাঢ়িছে অলপ হেৰি কৰিব লাগে আৰু। গোলাঘাটক লৈ কিবা আশা কৰে? গোলাঘাটৰ এতিয়া ধৰক ৰাস্তা পদূলি এইবোৰ আৰু যেনেকৈ হৈছে কৰিছে, আগেও কৰিছে বাৰু এইখন চৰকাৰে, আৰু হ'ব বুলি মানে মই আশা কৰোঁ। আৰু এই বাজেটত মানে অতি মই আশা কৰোঁ বস্তুৰ দাম যাতে আৰু কমে, আৰু কমিব বুলি মই ভাবোঁ। যেনেদৰে এতিয়া আলু পিঁয়াজৰ পৰা লৈ যিখিনি বস্তু খাদ্য সামগ্ৰী, তেলৰ পৰা ধৰক এইবোৰ বস্তুৰ দাম যেনেকৈ বাঢ়ি আছে, এইবোৰ কমিব লাগে, সেইটোৱে মই আশা কৰোঁ। সাধাৰণ লোকসকল বা আপোনালোকে যিহেতু এইখন ব্যৱসায় দিয়েই ঘৰখন পৰিয়ালটো চলাই, আপোনালোকৰ অসুবিধাৰ সন্মুখীন হয় নেকি? হয় হয়, আমাৰতো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। এতিয়া যেনেধৰণৰ হেৰি হৈছে মানে কমিলে ভাল হয় আৰু, অলপ আমাৰ দৰে গৰীব দুখী মানুহ চলিবলৈ ভাল হয়, আমাৰ সৰু সুৰা বেপাৰী মানুহ এতিয়া ভাল হয়। তবে আমি কৈছোঁ যে কিছু মুহূৰ্তৰ পিছতে ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকীয়ে বাজেট আচলতে দাখিল কৰিব, তাৰ পিছতে এটা কথা ক'ব লাগিব যে গোলাঘাটৰ বিধায়িকা তথা ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকীৰ যিখন বাজেট তাক লৈ সকলো লোকে উৎকণ্ঠাৰ বাচ্ছা আছে। কাৰণ যিসকল সাধাৰণ লোক তেওঁলোকে এটা কথাই কৈছে যে বস্তুৰ দাম কিছু কমিব লাগে। আৰু এগৰাকী ব্যৱসায়ী আছে, দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু কিছু মুহূৰ্তৰ পিছতে আজি ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকীয়ে বাজেট দাখিল কৰিব, কেনেকুৱা হ'ব বাজেটখন আচলতে কেনেকুৱা হ'ব লাগে বুলি ভাবে? বাজেটখন কেনেকুৱা হ'ব লাগে বুলি নহয়, ৰাইজৰ সুবিধাতে বাজেটখন বনাব লাগে, ৰাইজৰ সুবিধাতে বাজেটখন বনাব লাগে। আৰু মানে কি, বস্তু যিখিনি এতিয়া এইবাৰ যোৱা বছৰ বৃদ্ধি হ'ল, মূল্য বৃদ্ধি হ'ল, সেইখিনি ৰাজ্যৰ জনসাধাৰণৰ কাৰণে অকণমান অসুবিধা হৈ পৰে। আৰু দ্বিতীয়তে এতিয়া যিখন নতুন বাজেট আহিছে বুলি কোৱা হৈছে, সেইখন ৰাইজৰ সুবিধাতে বনাব লাগে। আৰু এটা মোক কথা কওক, যিহেতু আপোনালোকে এই ইয়াৰ পৰাই পৰিয়ালটো পোহপাল কৰিব লাগে, আৰু যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীসকলৰ বাবে কিবা বিশেষ সুবিধা দিব লাগে বুলি ভাবে নেকি? অঁ, তেনেকুৱাখিনি মানে কি, ব্যৱসায়ীখিনি এতিয়া আমি যে ক্ষুদ্ৰ ব্যৱসায়ী, ক্ষুদ্ৰ ব্যৱসায়ী যদি বাজেটৰ ওপৰত দিয়া হয় বস্তু ৰেটটো, তেতিয়া মানে ভাল হয়। আমাৰ ৰাইজেও অলপ দিগদাৰ হয় ন, যদি বাজেটটো বেছি হৈ ধৰি দিয়ে। তাত দুই নম্বৰ কথা হ'ল, চৰকাৰে যেতিয়া তেতিয়া মূল্য বৃদ্ধি হ্ৰাস কৰে, তেতিয়া আমাৰ অসুবিধা হৈ পৰে। কেতিয়াবা হয়তো আমাৰ দামত কিনা থাকে, কেতিয়াবা আকৌ আমি কমত বিকিবলগীয়া হয় সেই দামৰ মালখিনি, তেনেকুৱাখিনি অসুবিধা হয়। সেইকাৰণে ব্যৱসায়খিনিলেও চাই মেলি বাজেটখন বনোৱাটো উপযোগী হ'ব। সমস্যাত পৰে, হয় হয়, সমস্যা এনেকুৱা, পটককৈ এতিয়া দামটো আপোনাৰ বঢ়াই দিয়া হয় চৰকাৰে, তাৰপৰা দুই নম্বৰতে আকৌ কমাই দিয়ে, তাৰপিছতে আকৌ কমাই দিয়া মালখিনি কিনি অনাৰ পিছত আকৌ দামত আমি বিকিব নোৱাৰোঁ, আৰু কমি আহে, তেনেকুৱা অসুবিধা কিছুমান হয় আৰু ব্যৱসায়ী। তবে এইসকল ক্ষুদ্ৰ ব্যৱসায়ী, আমি কৈছোঁ যে বাজেটক লৈ সকলো উৎকণ্ঠাৰে বাচ্ছা আছে, আমি লোক আছে, যথেষ্ট লোক আছে বা আৰু লোক আছে, আমি জানিবলৈ চেষ্টা কৰিম কি ক'ব আচলতে ব্যৱসায়ীসকলে কি ক'ব বা কেনেধৰণৰ বাজেট আশা কৰে। মোৰ জ্যেষ্ঠ ব্যক্তি আছে, আমি এখন হোটেলত আহিছোঁ, আজি ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকীয়ে বাজেট উত্থাপন কৰিব, কেনেকুৱা বস্তুৰ দাম কমা বা কি কেনেকুৱা বিচাৰে আপোনালোকে বাজেটখন? বাছটো কমাবই লাগে, দাম দাম বেছি হৈছে, বেছি হোৱাৰ কাৰণে দিগদাৰ হৈছে, মানুহ ৰাইজে চলিব, দুখীয়া মানুহ চলিব কেনেকৈ, সেইটো কাৰণে হয় আকৌ দুখীয়া মানুহখিনি। হা, বস্তু মানে খাদ্য বস্তু কমিব লাগে, এই বস্তু কমিব লাগে, সেইটো কাৰণে। নিশ্চয়ভাৱে সকলোৰে এটাই মত, যিহেতু আমি কৈছোঁ যে বস্তুৰ দাম কমিব লাগে, সকলোৰে এটাই আশা ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকীয়ে কিছু মুহূৰ্তৰ পিছতে আচলতে বাজেট দাখিল কৰিব। আৰু যিহেতু বহু অপ্ৰত্যাশিতভাৱে এটা কথা ক'ব লাগিব যে গোলাঘাটবাসীও বহু আশা আকাংক্ষা আছে বা বাজেটখনক লৈ যথেষ্ট সকলোৰে ক'বলগীয়া আছে, কিন্তু এটা কথা সাধাৰণ যিসকল লোক বা সাধাৰণ যিসকল ব্যৱসায়ী তেওঁলোকে স্পষ্ট ভাষাৰে কৈছে যে যিসমূহ বস্তু দৈনন্দিন প্ৰয়োজনীয় যিসমূহ বস্তু আচলতে সেইসমূহ বস্তুৰ আচলতে মূল্য হ্ৰাস হ'ব লাগে, যাতে বাজেটখনে সকলো লোকৰ প্ৰতি চুই যাব পাৰে, তাৰ বাবে গোলাঘাটবাসী আশা কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।